গান্ধী পৰিয়ালৰ দুৰ্গত চকু ৰবাৰ্ট বাদ্ৰাৰ। প্ৰাৰ্থী ঘোষণাৰ পূৰ্বে আমেথি ৰাইজে মোক বিচাৰে বুলি ঘোষণা গান্ধী পৰিয়ালৰ জোঁৱাই ৰবাৰ্ট বাদ্ৰাৰ। আমেথিৰ সাংসদ স্মৃতি ইৰাণীৰ বিৰুদ্ধে সমষ্টিবাসী ক্ষোভিত বুলিও কলে ৰবাৰ্ট বাদ্ৰাই। মেৰে সে ভি প্ৰেৰণা কৰতে হে অৰ আশা কৰতে হে কি মই ৱাহাঁ আপনা পহলা কদম আগৰ ৰাজনীতি মে ৰখতা হুঁ অৰ সাংসদ বনে কি সোচতা হুঁ তো মই আমেথি কো হি ৰিপ্ৰেজেণ্ট কৰো ক্যোঁকি মেনে 99 সে আপনি জো প্ৰচাৰ প্ৰিয়ংকা কে সাথ শুৰু কিয়া ৱো আমেথি মে হি থা। আগৰ মই আপনি মেহনত সে আওঁ और लोग चाहते हैं और कांग्रेस पार्टी चाहेगी और अपनी मेहनत से मैं बनूं, ये नहीं कि क्योंकि मैं गांधी परिवार का सदस्य हूं उसी वजह से मुझे चुना गया है या चाहते हैं, तो मैं अपनी मेहनत करूं वहां के लोगों की क्या जरूरतें हैं, क्या मुश्किलें हैं, उसका समाधान ढूंढूं। और এতিয়াও কংগ্ৰেছে ঘোষণা কৰা নাই উত্তৰ প্ৰদেশত গান্ধী পৰিয়ালৰ দুই দুৰ্গ আমেথি আৰু ৰায়বেৰেলীৰ পাৰ্টিৰ নাম। ৰায়বেৰেলীৰ বাবে আগ্ৰহ দেখুওৱা প্ৰিয়ংকা গান্ধীয়ে হাইকমাণ্ডৰ চিনমোহৰলৈ অপেক্ষা কৰা বুলি ওলাইছে খবৰ। বিপৰীতে আমেথিৰ যুঁজত নমাৰ প্ৰসংগত এতিয়াও নীৰৱে আছে কেৰালাৰ ৱাইনাৰত মনোনয়ন দাখিল কৰা ৰাহুল গান্ধী। সেই নীৰৱতাৰ সুযোগ লৈ আমেথিত নিৰ্বাচন খেলাৰ সপোন দেখিছে জোঁৱাই ৰবাৰ্টে। দশক দশক ধৰি গান্ধী পৰিয়ালৰ দখলত আছিল আমেথি। 1980 চনত কংগ্ৰেছৰ টিকটত আমেথি দখল কৰিছিল সঞ্জয় গান্ধীয়ে। ইন্দিৰা গান্ধীৰ বৰপুত্ৰ সঞ্জয়ৰ অকাল মৃত্যুৰ পাছত 1984, 1989 আৰু 1991 আমেথিত জয়ী হৈছিল ৰাজীৱ গান্ধী। 1999 চনত ছোনিয়া গান্ধীও জয়ী হৈছিল আমেথিৰ পৰা। 2002-2019 চনলৈ আমেথিৰ সাংসদ হৈ আছিল ৰাহুল গান্ধী। প্ৰায় 40 বছৰ গান্ধী পৰিয়ালৰ দখলত থকা আমেথি 2019 চনত কাঢ়ি নিছিল বিজেপি নেত্ৰী স্মৃতি ইৰাণীয়ে। 2019ত ৰাহুল গান্ধীক 55,000 ভোটত পৰাস্ত কৰা স্মৃতি ইৰাণীয়ে এইবাৰো যুঁজিবলৈ সাজু হৈছে আমেথিত। শেহতীয়াকৈ গৌৰীগঞ্জ বিধানসভা সমষ্টিৰ অন্তৰ্গত মেদানমাৱাই গাঁৱৰ বাসিন্দাও হৈছে স্মৃতি ইৰাণী। আমেথি লোকসভা সমষ্টিত ঘৰ সাজি থাকিবলৈ লোৱা স্মৃতিয়ে ইতিমধ্যেই জঁপিয়াই পৰিছে নিৰ্বাচনী যুঁজত। বিপৰীতে কংগ্ৰেছে এতিয়াও ঘোষণা কৰিব পৰা নাই ৰায়বেৰেলীৰ লগতে আমেথিৰ প্ৰাৰ্থীৰ নাম। এনে সন্ধিক্ষণত গান্ধী পৰিয়ালৰ জোঁৱাই ৰবাৰ্ট বাদ্ৰাৰ দাবীক পোনপটীয়াকৈ নৎসাত কৰিলে স্মৃতি ইৰাণীয়ে। কংগ্ৰেছে প্ৰাৰ্থী ঘোষণাত পলম কৰি ইতিমধ্যে পৰাজয় স্বীকাৰ কৰা বুলিও ঘোষণা আমেথিৰ বিজেপি প্ৰাৰ্থী স্মৃতি ইৰাণীৰ। ৰবাৰ্ট বাদ্ৰা আৰু স্মৃতি ইৰাণীৰ দাবীয়ে নিৰ্বাচনৰ পূৰ্বেই আকৰ্ষণীয় কৰি তুলিছে আমেথিৰ যুঁজ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।